नमस्कार आरबीएस किचन ले आपन लोगक स्वागत हम जनाइसु আজি মই এটি সুন্দর রেসিপি লৈ আহিছো লৰা ছালে ভাল পোৱা রেসিপি সাধাৰণ লৰা ছালে ভাল পায় আজি মই সোৱালি কিজনী কলে পাপৰি চাট খাওঁ বুলি মোৰ একচুৱেলি বনোৱাৰ কোনো আজি মানে মন নাছিলে তথাপি খালি খাওঁ বুলি কলে যেতিয়া বনাওঁ বুলি মই আগবাঢ়িছো বনাইছো যেতিয়া আপোনালোকৰ লগত শেয়ার কৰো বুলি মই রেসিপিটো বনাবলৈ লৈছো আপোনালোকে চাও মই কি দৰে পাপৰি চাট বনাবলৈ লৈছো প্রথমে মই ইয়া এক কাপ জোখৰ ময়দা লৈছো এক কাপ জোখৰ ময়দা লৈছো আৰু এটো কাপৰ হাফ কাপ জোখৰ এই ইয়াৰ হাফ কাপ হৈছে হাফ কাপ লৈছো মই সুজি তাৰ পিছতে মই জিৰা লৈছো কেতমান জিৰা কিটা অপচনেল আপোনালোকে দিবও পাৰে নিদিবও পাৰে ইয়া দি দিছো তাৰ পিছতে নিমখ দিছো মই নিজৰ জোখমতে আৰু ইয়াৰ পিছত দিম মই এখিনি অলপমান মিলাই লৈছো মিলোৱাৰ পিছত ইয়াৰ পিছতে দিম মই গৰু ঘি দিছো মই এক চামুচ চাহ চামুচৰে দুচামুচ হ'ব এইখিনি মই দিলোঁ গৰু ঘিওঁ এতিয়া মই এইখিনি ভালদৰে সানি লওঁ হাতেৰে লগাই দিছোঁ যিহেতু হাতেৰে ভালদৰে জোখটো পোৱা যাব সেয়েহে মই হাত লগাই দিছোঁ এতিয়া ভালদৰে মিলাই এনেদৰে এনেদৰে সানি লৈ ভালকৈ মিক্স কৰি আমি চাব লাগিব মুঠিটো ৰলেহে আমাৰ জোখটো হৈ যায় তাৰপিছতে অলপ অলপকৈ পানী দি মই মিশ্ৰণটো বনাই লৈছো যিহেতু ইয়াত চুজি দিয়া আছে সেয়েহে অলপ ঢিলা হ'লেও আপত্তি নাই অলপ 10 মিনিট যেতিয়া থ'ম পানীটো চুজিটোৱে শুহি ল'ব সেয়ে অলপমান ঢিলাকৈ মই মঠি লৈছোঁ তাৰপিছতে কাপোৰ এখন তিয়াই লৈ মই চেপি লৈছোঁ তাৰপিছতে এইখিনি মই 10 মিনিটৰ কাৰণে ঢাকোন মাৰি দিম 10 মিনিট ৰোৱাৰ পিছত বাকীখিনি কাম মই আৰম্ভ কৰিম এতিয়া মই 10 মিনিট হৈ গ'ল এতিয়া চাওঁ এতিয়া মই 4টা লাডু বনাই লৈছো তাৰপিছতে মই বেলি ল'ম বেলাটো বেছি পাতলো হ'ব নালাগে আৰু ডাঠো হ'ব নালাগে এনেকুৱা জোখত বনাব লাগিব এইটো এটা এনেকুৱা জোখত ৰ'লেই হ'ব তাৰপিছতে এটা বটলৰ মুখনি মই লৈ পাপৰিখিনি বনাই ল'ম চেপ দি লৈছো তাৰপিছতে মই এক্সট্ৰা যিখিনি ৰৈ গৈছে এইখিনি মই আঁতৰাই লৈছোঁ আৰু এখন কাটা চামুচেৰে হোল কৰি দিছোঁ ফুটা ফুটা কৰি দিছোঁ তেতিয়া মুৰমুৰীয়া বেছি হ'ব সেয়েহে মই এয়া এটা এটাকৈ চব ধুনীয়া চেপ দি বনাই দিছোঁ তাৰপিছতে এয়া গোটেইখিনি বনাই ল'লোঁ তাৰপিছতে এখন কেৰাহীত মই তেল গৰম কৰি তেলখিনি গৰম হৈছে আৰু এতিয়া মই এটা এটাকৈ পাপৰিখিনি বনাই ল'ম এয়া মই বনাই লৈছোঁ সুন্দৰ হৈছে আৰু ইমান মুৰমুৰীয়া হৈছে নহয় খাবলৈ বিৰাট ভাল হৈছে দেখিয়ে ভাল লাগিছে তাৰপিছতে মই বাকীখিনিও সেইদৰে বনাই ল'ম
এখিনি মই বনাই ললো। এতিয়া মোৰ পাপৰি চাট ৰেডি আৰু লগতে মোৰ আলহীও ৰেডি খাব কাৰণে। এতিয়া মই দৈখিনি অকণমান চাট মছলা দি দিছোঁ, অলপ চটকা হ'ব কাৰণে। তাৰপিছতে দি দিছোঁ অকণমান, তাৰপিছতে এয়া ক'লা নিমখ দি দিছোঁ। এতিয়া মই এইখিনি ৰেডি কৰিম। প্লেটখন ৰেডি কৰিছোঁ। এতিয়া মই এটা এটাকৈ সুন্দৰকৈ প্লেটত সজাই লৈছোঁ। আলহী আহি ৰেডি, মানে পাপৰি চাট বনাইছোঁ কাৰণে তেওঁলোকক মই নিমন্ত্ৰণ কৰিছোঁ খাবৰ কাৰণে। এতিয়া মই এইখিনি দি দিম। প্ৰথমতে মই ইয়াত দিম দৈখিনি, এতিয়া মই আলু বইল কৰি সৰু সৰুকৈ পিচ কৰি লৈছিলোঁ। ইয়াৰ ওপৰতে মই আলুখিনি দি দিছোঁ আৰু এই চাটটো ল'ৰা ছোৱালীয়ে খাই খুবেই ভাল পায়, ডাঙৰেও খাই খুব ভাল লাগে, ময়ো ভাল পাওঁ। সেয়েহে আজি বনালোঁ, লগতে আলহীও মাতিলোঁ। তেওঁলোকে খাবলৈ মই এতিয়া ৰেডি কৰিছোঁ, খাবলৈ মানে লৰালৰি কৰি আছে, ময়ো ৰেডি কৰি লৈছোঁ। আৰু ইয়াৰ পিছত যিহেতু মই এইটো আজি মই দৈটো বেছিকৈ ইউজ কৰিছোঁ, যিহেতু ইয়াৰ মোৰ নাম দিছোঁ দহি চাট, সেইকাৰণে আৰু দৈটো মই বেছি স্পাইচি বনাইছোঁ কাৰণে খাবলৈ বেছি ভাল লাগিব। দৈটো মই অলপ বেছিকৈ দিছোঁ, আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী দিব পাৰিব। তাৰপিছতে মই টেঙা মিঠা তেতলি এটা চাটনি বনাইছিলোঁ। এই তেতলি চাটনিটো মই এবাৰ দিছিলোঁ, আপোনালোকে চাই ল'ব পাৰিব, এটা ভিডিঅ' মোৰ দিয়া আছে, চাব পাৰিব যিসকলে বনোৱা নাই। বহুতেই ভাল লাগে খাবলৈ। টেঙা মিঠা আৰু অলপ অলপ জ্বলা আছে। ইয়াৰ ওপৰতে মই আকৌ দি দিছোঁ পিঁয়াজ, সৰু সৰুকৈ কাটি লৈছিলোঁ, পিঁয়াজ দি দিছোঁ। তাৰপিছতে পুদিনাৰ চাটনি অলপ অলপকৈ দি দিছোঁ মই। পোৱালিকেইটাৰ কাৰণে মই অকণ একেবাৰে পোৱালিটোৱে জ্বলা বেছি নাখায়, সেইকাৰণে অলপমান কমাই কমাই দিছোঁ। পুদিনা চাটনিটো যিহেতু অলপ জ্বলা আছিলে সেইকাৰণে কমকৈ দিছোঁ। তাৰপিছতে ভুজিয়া অলপ দি দিছোঁ, ভুজিয়া নিদিলেও চলে, আপোনালোকে ইচ্ছা অনুযায়ী দিব পাৰিব। মই অলপ দেখিবলৈ সুন্দৰ লাগিবৰ কাৰণে ভুজিয়া অলপ ছটিয়াই দিছোঁ। তাৰপিছতে বাদাম মই শুকানে ভাজি বাকলি গুচাই লৈছিলোঁ, বাদাম মই ওপৰত দি দিছোঁ। এতিয়া ওপৰতে দিছোঁ মই জিৰা ভাজি লৈছিলোঁ, জিৰা ভাজি গুড়ি কৰি লৈছিলোঁ, জিৰা পাউডাৰ অকণমান দিছোঁ। তাৰপিছতে ক'লা নিমখ অকণমান দি দিছোঁ। ক'লা নিমখ ছটিয়াই দিয়াৰ পিছতে মই চাট মছলা অলপ দি দিছোঁ। চাট মছলাটো দিলে বেছি চাটপটা হয়, সেইকাৰণে চাট মছলা দি দিছোঁ। আৰু ল'ৰা ছোৱালী বহুতেই প্ৰিয় চাট মছলাটো, আপোনালোকে জানেই। তাৰপিছতে মই অলপমান কাশ্মীৰী মিৰ্চ দি দিছোঁ সুন্দৰ দেখি। এতিয়া মোৰ এয়া পাপৰি চাট হৈ গৈছে। এতিয়া প্ৰথমতে মই আলহীক খুৱাই লওঁ। এয়া মোৰ অকণমানি আলহীজনীক প্ৰথমতে মই খুৱাই লৈছোঁ।
তার পিছতে মই ডাঙৰ আলুজনী খুৱাইছো কেনেকুৱা হৈছে কবা তোমালোকে থ্যাংক ইউ আপোনালোকেও বনাই খাব ভাল লাগিব নিশ্চয় আৰু কেনেকুৱা হৈছে মোক কমেন্ট বক্সত জনাব ধন্যবাদ।